ভীমকলৰ পৰা গুড় প্ৰস্তুত কৰি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ নারায়ণপুৰৰ দুই ছাত্ৰীয়ে নৱেম্বৰত গুৱাহাত অনুষ্ঠিত হ'বলগীয়া ইণ্টাৰনেচনেল ইনোভেচন ফেয়াৰলৈ নিৰ্বাচিত হৈছে উপাসনা বৰুৱা আৰু অলি চাবুকধৰা। 27 আৰু 28 মে'ত গুজৰাটত অনুষ্ঠিত ইণ্ডিয়ান ইয়ং ইনোভেটৰ্ছ এণ্ড ইনভেণ্টৰ্ছ চেলেঞ্জ ৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ নিৰ্বাচিত হয় নারায়ণপুৰৰ খোৰাজখাত ছিনিয়ৰ ছেকেণ্ডাৰী স্কুলৰ ছাত্ৰী দুগৰাকী। সম্পূৰ্ণ ঘৰুৱা পদ্ধতিৰে ভীমকল আৰু আঠিয়া কলৰ পৰা গুড় প্ৰস্তুত কৰাৰ পাছত এতিয়া পেটেণ্টৰ বাবে যোগাযোগ কৰিছে। বেছি ভাল লাগিছে কিয়নো প্ৰথমবাৰ আমি ৰাষ্ট্ৰীয় পৰ্যায়ত অংশগ্ৰহণ কৰিছিলোঁ। ৰাষ্ট্ৰীয় পৰ্যায়ৰ পৰা এতিয়া আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়লৈ যাবলৈ সক্ষম হৈছোঁ। এইকাৰণেই ভাল লাগিছে কিয়নো আমি অসমৰ যি থলুৱা ভীমকল, সেই ভীমকলৰ যোগেদিয়েই আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত এনেদৰে উজ্বলিবলৈ সক্ষম হৈছোঁ। আমাৰ সাধাৰণতে ৰাষ্ট্ৰীয় পৰ্যায়ত 98টা প্ৰজেক্টে অংশগ্ৰহণ কৰিছিল। এই ভীমকলটি যিহেতু অসমৰ থলুৱা গ্ৰাম্য সমাজখনত সহজে উপলব্ধ, সেয়েহে এই ভীমকল যিটো পকা ভীমকল সেইটো আমি আহৰণ কৰিছিলোঁ আৰু তাৰ বাকলি গুচাই চালনীত মাৰি লৈছিলোঁ। তাৰ পৰা এখন কেৰাহীত সেইখিনি দি প্ৰায় যদি 10টা ভীমকল লোৱা হয় তাৰ 1 লিটাৰমান পানী দি 50 মিনিটৰ ভিতৰত আমাৰ গুড় প্ৰস্তুত হৈ গৈছিল। উতলোৱাৰ পাছত গুড় প্ৰস্তুত হৈ গৈছিল।